চি এছ কিউ জি এছ কিউ বুলি খুব আছিলে মানে চেণ্ট্ৰেল হেডকোৱাৰ্টাৰ হয় জেনেৰেল হেড হেডকোৱাৰ্টাৰ চেণ্ট্ৰেল হেডকোৱাৰ্টাৰৰ তাৰ এটা মানে মেইন আৰু অঁ অফিচত থকা অঁ তাই মানে মোৰ তাত গৈ থাকে আৰু চেণ্ট্ৰেল হেডকোৱাৰ্টাৰৰ মেইন থাকিব মানে হেৰি অৰবিন্দ ৰাজখোৱা তেখেতৰ লগত থাকে তেওঁ সংগঠনৰ ল'ৰা ছোৱালীবিলাকৰ দেখোন দুটা তিনিটা নাম থাকে তাৰে কোনোবা এটা নাম তোমাৰ লগত মিলি গৈছে তুমি কিয় ইমান ভয় খাব লাগে সেইটো এটা মানে বহুত ডাঙৰ ঘটনা হৈ গ'ল আৰু আজি মানে মানে মই নিজে ফিল কৰিছো বাইদেউ একদম পুৰণা কথা মনত পেলাই মানে চকু জুজলীয়া হৈ গৈছে বাইদেউ এক্সেক্টলি মোৰ লগত আছে বাইদেউ চিনাকি কৰাৰ প্ৰয়োজন নাই আৰু সেই ধৃষ্টতা মোৰ নাই বাইদেউক চিনাকি কৰি দিয়া তথাপিও আপোনালোকৰ আগত কৈছোঁ বাইদেউ কাবেৰী কছাৰী ৰাজখোৱা বাইদেউ আছে আপোনাক স্বাগতম জনাইছোঁ বাইদেউ অকণমান আপুনি কেনেকৈ আৰম্ভ কৰিছিলে কেনেকৈ আপোনাৰ জীৱনৰ বিষয়ে ক'ব পৰা কথা অকণমান মোক জনাওক জীৱন আৰু কি আধা আধি পাৰে হৈ গ'ল মোৰ জন্ম হৈছিলে নলবাৰী জিলাৰ এতিয়াৰ বাস্কা জিলাত আৰু তাত এখন সৰু গাঁও সৰু এখন নৈ আছে চেং নৈ চেং নৈৰ পাৰে হৰহৰীয়া নামৰ এখন গাঁও আৰু তাৰ পৰাই মানে প্ৰাক প্ৰাথমিক বিদ্যালয় স্কুলীয়া জীৱন আৰম্ভ কৰি পেলাই মই মুছলপুৰ সোণাপুৰ মুকালমুৱা এনেকুৱা বিভিন্ন স্থানত পঢ়া শুনা কৰি অৱশেষত গৈ বৰমাত মই মানে স্থায়ী হ'লোঁগৈ বৰমাত আমাৰ ককা আছিলে মুক্তিযোদ্ধা স্বৰ্গীয় এতিয়া প্ৰয়াত সুৰেন্দ্ৰনাথ দাস তেখেতে আমাৰ মানে পঢ়া শুনাৰ ক্ষেত্ৰত যথেষ্টখিনি দায়িত্ব লৈ পেলাই আমাক বৰমা অঞ্চললৈ মানে লৈ গৈছিলে আৰু তাত তাত পঢ়া শুনা বৰমাতে পঢ়া শুনা আৰম্ভ হৈছিলে আৰু বৰমাৰ পৰাই মই বৰমা মহাবিদ্যালয়ত মানে স্নাতক ডিগ্ৰী লৈ পেলাই মই গুৱাহাটী বিশ্ববিদ্যালয়লৈ আহোঁ আৰু সেই বৰমাত পঢ়ি থকা কালতে আমাৰ আচলতে লিখা মেলাৰ কামখিনিও আৰম্ভ হৈছিলে তেতিয়া আমাৰ স্কুলৰ আলোচনী হওক বা মহাবিদ্যালয়ৰ আলোচনী হওক আৰু তাত নতুন দিনৰ কবিতা পূৰ্বাচল এনেকুৱা ধৰণৰ মানে বাতৰি কাকত দেওবৰীয়া পৰিপূৰিকাবিলাকত মানে দুই এটাকে মানে কবিতা লিখা আৰম্ভ হৈছিলে আৰু মানে সাহিত্য চৰ্চাটো মানে চুৰচুৰীয়াকৈ আৰম্ভ হৈছিলে আৰু কবিতাৰ যোগেদি কবিতাই মই কবিতাই মই লিখিবলৈ চেষ্টা কৰোঁ আৰু তাৰপিছতে মই গুৱাহাটী বিশ্ববিদ্যালয়ত পঢ়ি থকাৰ কালতে আৰু ঠিক সেই সময়তে আমি যেতিয়া স্কুলত পঢ়ি আছিলোঁ সেই তেতিয়াই মানে অসম আন্দোলনৰ ভৰপক আছিলে আৰু সেই সময়তে মানে আমাৰ গাঁৱে ভূঞে মানে সংযুক্ত মুক্তি বাহিনী অসমৰ সদস্যসকলক আমি দেখা পাইছিলোঁ লগ পাইছিলোঁ তেনেকুৱা ধৰণৰ মানে এটা যোগাযোগ হৈছিল আৰু আপোনালোকে মানে আমাৰ সংযুক্ত মুক্তি বাহিনী অসমৰ প্ৰচাৰ বিভাগৰ সচিব মিথিকা দৈমাৰী তেখেতৰ ঘৰৰ ওচৰতে আমাৰ একেটা চুবুৰীতে হয় আৰু সেইটো কাৰণে তেখেতৰ লগতো আমাৰ যোগাযোগটো হৈছিলে আৰু তেনেকৈ মই তেওঁলোকৰ লগত এনেকৈ জাষ্ট যোগাযোগ আছিলে কোনো ধৰণৰ সাংগঠনিক কোনো তেনেকুৱা ইমান বিশেষ হেৰি নাছিলে আৰু আৰু আমি তেনেকৈ মই গুৱাহাটী বিশ্ববিদ্যালয়লৈ আহোঁ আৰু গুৱাহাটী বিশ্ববিদ্যালয়ত পঢ়ি থাকোঁতে মানে এডমিশ্যন হৈ যোৱাৰ পিছতে আমালৈ প্ৰস্তাৱ আহে যে সংযুক্ত মুক্তি বাহিনী অসমৰ ৰাজনৈতিক প্ৰশিক্ষণ শিবিৰৰ কাৰণে নলবাৰী জিলাৰ পৰা আপোনাক মানে হেৰি কৰা হৈছে আপুনি মানে যাব লাগে সেইটো এটা মোৰ কাৰণে বহুত ডাঙৰ কথা আছিলে কাৰণ মই তেনেকৈ সংগঠনৰ মানে সাংগঠনিক মই কোনো ধৰণৰ কাম কাজ কৰা নাছিলোঁ কিন্তু আমি তেতিয়া খুব মানে সদৌ ছাত্ৰ সন্থাৰ মানে কাম কৰিছিলোঁ আৰু মই মানে শৰণীয়া কছাৰী ছাত্ৰ সন্থা নামেৰে আমাৰ যিটো এটা জনগোষ্ঠীয় ছাত্ৰ সংগঠন আছিলে সেইটোৰ লগত জড়িত হৈ আছিলোঁ তেনেকৈ থাকোঁতে গুৱাহাটী বিশ্ববিদ্যালয় পোৱাৰ পিছত যেতিয়া মোক তেনেকৈ মানে খবৰ আহিলে তেতিয়া মই খুব এটা দোধোৰ মোধোৰ অৱস্থাত পৰিছিলোঁ যামনে নেযাম এনেকুৱা ধৰণৰ এটা চিন্তাও আছিলে ভয়ো লাগিছিলে তেতিয়া যেতিয়া মই গম পালোঁ যে আৰু এগৰাকী অধ্যাপিকা যাব তেখেত তেতিয়া প্ৰণতি ডেকা তেখেত মৰুৱা নেকি নলবাৰী জিলাৰ এখন মহাবিদ্যালয়ত তেখেতে কৰ্মৰত আছিলে তেতিয়া তেখেত যাব বুলি ক'লে তেতিয়া মই অকণমান সাহস পালোঁ আৰু আমি তেতিয়া তেনেকৈ প্ৰথম প্ৰণতি বাইদেউৰ সৈতে চা চিনাকি হৈ আমি প্ৰথম উজনি অসম ভ্ৰমণলৈ আহিছোঁ আৰু উজনি অসমলৈ আহিছোঁ আৰু উজনি আটাল পথাৰ সোণাৰী আহিয়ে প্ৰথম কিন্তু আমাক আমি শিমলুগুৰিত নামিছোঁ আৰু শিমলুগুৰিৰ পৰা আমাক লাকুৱালৈ আনিছে প্ৰথম লাকুৱালৈ যেতিয়া আমি এনেকৈ ৰাস্তাৰে যেতিয়া ৰাতিপুৱা নামিছোঁ তেতিয়া কৈছে এইটো বোলে হেৰি হয় বোলে আমাৰ সংগঠনৰ মানে সভাপতি অৰবিন্দ ৰাজখোৱা ছাৰৰ ঘৰ হয় আমি এনেকৈ খুব চাই পেলাই গৈছোঁ আৰু গৈ আমি গৈ গৈ লাকুৱাৰে এখন ঘৰত আমাক মানে ৰাখিছে আৰু তাৰ পৰা আমাক নখাটলৈ লৈ গৈছে নখাটৰ পৰা আমি আটাল পথাৰলৈ গৈছোঁ আৰু আটাল পথাৰৰ প্ৰায় ডেৰ মাহ কাল আমাৰ ৰাজনৈতিক প্ৰশিক্ষণ শিবিৰ আৰম্ভ হৈছে আৰু তেতিয়া অসমৰ প্ৰায় 40 গৰাকী এতিয়া মই নাম ক'লে হয়তো আপোনালোকে আচৰিতে হৈ যাব এইবিলাক মানুহ আছিলে তাৰমানে এসময়ত এনেকুৱা লাগিব আৰু তেখেতসকল এতিয়া প্ৰতিষ্ঠিত আৰু মানে ৰাজনৈতিকভাৱেই হওক বা সামাজিকভাৱেই হওক
তেখেতসকলৰ লগতে আমাৰ ৰাজনৈতিক প্ৰশিক্ষণ শিবিৰটো আৰম্ভ হৈছিল আৰু ৰাজনৈতিক প্ৰশিক্ষণ শিবিৰ হোৱাৰ পিছত মই তেতিয়ালৈকে নিজক লৈ সন্দিহা নাছিলোঁ যে মই মানে সংগঠনৰ কাম কৰিলেও তাৰমানে মই কিমানখিনি পৰ্যায়লৈ কৰিব পাৰিম তেনেকুৱা ধৰণৰ এটা মোৰ মানে দ্বিধাদণ্ড আছিলে কিন্তু সেই ৰাজনৈতিক প্ৰশিক্ষণ শিবিৰৰ দায়িত্বত আছিলে অশান্ত বাঘফুকন মহাশয় তেখেত সাংগঠনিক সচিব আছিলে তেতিয়া আৰু তেখেতক লগ পোৱাৰ পিছত তেখেতৰ যি অধ্যয়নশীল এটা মন আৰু তেখেতৰ যি তাৰমানে এটা মানুহক তাৰমানে মটিভেট কৰিব পৰা এটা যি গুণ আছে আৰু সেইটো আৰু তাৰপিছতে আমি লগ পাইছিলোঁ তাতেই অনুপ চেতিয়া মহাশয় পৰেশ বৰুৱা মহাশয় আৰু অৰবিন্দ ৰাজপা মহাশয় আমি চবকে দেখিছিলোঁ তেখেতসকলে আমাক মানে সংগঠনটোৰ বিভিন্ন দিশৰ তাৰমানে ক্লাছবিলাক দিছিলে কিন্তু মূলতঃ আমাক অশান্ত বাপুকন মহাশয়ে মানে আমাক ক্লাছবোৰ দিছিলে আৰু তেনেকেই মোৰ মানে সংগঠনৰ লগত মানে এটা পৰিচয় হ'ল বা মানুহবিলাকৰ লগত পৰিচয় হ'ল আৰু আমি যেতিয়া 40 সদস্য প্ৰতিখন জিলাৰে মানুহ আছিলে যে এখন জিলাৰ বুলি নহয় অসমৰ প্ৰতিখন জিলাৰ মানুহ আছিলে আৰু আমি তেনেকৈ গুচি গ'লোঁ প্ৰশিক্ষণ শিবিৰৰ পিছত তাৰপিছতেই এইটোও ঠিক হ'ল যে মানে সংযুক্ত মুক্তি বাহিনী অসমৰ এটা মানে অভাৰগ্ৰাউণ্ড সংগঠন মহিলাসকলৰ কাৰণে লাগে আৰু সেইটো অসম কি মহিলা কল্যাণ পৰিষদ হিচাপে গঠন হ'ব আৰু সেইটোত সেই প্ৰশিক্ষণত মানে প্ৰশিক্ষিত মহিলাসকলক লৈ পেলাই প্ৰথম কেন্দ্ৰীয় কমিটিখন গঠন কৰা হয় আৰু সেই সূত্ৰে ময়ো গুৱাহাটীতে গুৱাহাটী বিশ্ববিদ্যালয়ৰ ছাত্ৰীনিবাসতে মই আছিলোঁ আৰু সেই ছাত্ৰীনিবাসত থকাৰ হেৰিতেই মানে মই যিহেতু গুৱাহাটীত আছোঁ গতিকে কাৰ্যালয় আৰু সহসম্পাদিকাৰ দায়িত্বটো মোৰ আছিলে আৰু বাকী প্ৰণতি ডেকা তেখেত সভানেত্ৰী আৰু এতিয়া পৰেশ বৰুৱা মহাশয়ৰ মানে পত্নী ববী বৰুৱা ববী ভূঞা বৰুৱা তেখেত মানে সম্পাদিকা আৰু তেনেকৈ গোটেই আমাৰ কেন্দ্ৰীয় কমিটিখন আছিলে তেনেকৈ আমি প্ৰায় দুবছৰমান আমি খুব কাম কৰিলোঁ দুবছৰমান খুব কাম কৰিলোঁ কৰাৰ পিছতে বজৰং অপাৰেশ্যন আহিলে বজৰং অপাৰেশ্যনৰ অহাৰ আগে আগে আমি চৰাইপুং আৰু লক্ষীপথাৰত আমাক লৈ যোৱা হৈছিলে তাত শ ল'ৰা ছোৱালীয়ে প্ৰশিক্ষণ লৈ আছে অসমৰ প্ৰতিটো প্ৰান্তৰে পৰা তাৰপিছতে আমি তাত লগ পাইছিলোঁ হীৰকজ্যোতি মহন্ত যেনেকৈ যিখিনি সামৰিক বিভাগৰ হেৰি আছিলে তেখেতসকলক লগ পাইছোঁ তাৰপিছতে আমি সেই প্ৰশিক্ষণ শিবিৰটো পৰিদৰ্শন কৰাৰ পিছত আমাৰ গোটেই মহিলা কল্যাণ পৰিষদৰ সদস্যসকলৰ মানে এনেকুৱা এটা ভাৱ আহি গ'ল যে আমি চবেই কি কৰি আছোঁ অভাৰগ্ৰাউণ্ড আমি কৰি থকাতকৈ আমি দেখোন এইটো মানে হেৰি কৰিব লাগে এনেকৈ থাকিলে নহ'ব তেনেকুৱা ধৰণৰ এটা চিন্তা চৰ্চাৰ মাজেদি আমাৰ মানে মহিলা কল্যাণ পৰিষদখন মানে ভংগ হৈ গ'ল আৰু মই তেতিয়া মই মানে প্ৰশিক্ষণ ল'বলৈ মই মানে ল'ব নোৱাৰিম তেতিয়া মোৰ খুব মানে অসুখ বিসুখ চকুৰে ভালকৈ নেদেখোঁ এনেকুৱা ধৰণৰ গতিকে মইনো কেনেকৈ প্ৰশিক্ষণ ল'ম মই নোৱাৰিম এনেকৈ বুলি স্বাস্থ্যজনিত কাৰণ দেখুৱাই আৰু মানে মই নোৱাৰিম বুলি কৈ পেলাই মই মানে হেৰি কৰিছিলোঁ আৰু সেইখিনি সময়তো কিন্তু এটা ঘটনা ঘটিছিল যেতিয়া মোক তাৰমানে ওলাই আহিব দিয়া নাছিলে মানে যে ইমানখিনি মানুহ সোমাই আছে আৰু গোটেই মানুহখিনিয়ে সোমাইছে মই কিয় অকলে তাৰমানে নোসোমাম বা মই কিয় নাথাকিম মোৰ কিবা উদ্দেশ্যটো বেলেগ নেকি এনেকৈ ধৰণে মোক মানে প্ৰায় অবজাৰ্ভেশ্যনত ৰাখিছিলে মানে তাৰপিছত মই তেনেকৈ 3 থকাৰ পিছত মই গুৱাহাটীলৈ গুচি আহিছোঁ আকৌ মই মানে স্বাভাৱিক তেতিয়া মই এতিয়া যিহেতু মহিলা কল্যাণ পৰিষদো নাই আৰু মানে মই এতিয়া সংগঠনৰ কোনো মানে হেৰিও নহয় সদস্যও নহয় গতিকে মই এতিয়া আকৌ মোৰ পঢ়া শুনা মোৰ লিখা মেলা মই তাত মানে মই মনোনিৱেশ কৰিম তেনেকৈ মই প্ৰায় 4 মই হোষ্টেলত খুব মই ভাবিলোঁ মানে হৈ গ'ল আৰু যে মানে এইটো এটা চিটুৱেশ্যন হৈ গ'ল কিন্তু তাৰপিছতে তেনেকৈ 4 পিছতে এবাৰ মোক মানে মাতি পঠিয়ালে নানকাৰ ভৈৰালে নানকাৰ ভৈৰা নলবাৰীৰ জিলাৰ এখন মানে গাঁৱত এতিয়াৰ দিনত মানে এতিয়াও নানকাৰ ভৈৰা বুলি ক'লে মানে চবেই চিনি পায় সেউজী সেউজী নামৰ কবিতাৰ আলোচনী এখন 40 ধৰি চলি আছে মানে সেই এখন গাঁৱৰ পৰা তেনেকুৱা এখন গাঁও আৰু খুব মানে শিক্ষিত মানুহৰ গাঁও তাৰপিছতে তাত মই যেতিয়া গৈ দেখিছোঁ যে তাত নিবাৰণ বৰাখুৰা আছে বিৰজানন্দ চৌধুৰী তেখেত মানে কেঁকুৰীৰ সিপাৰে মুক্তি নামৰ যিখন মানে সেই সময়ৰ অধিক জনপ্ৰিয় আৰু আমাৰ এতিয়াৰ জনপ্ৰিয় মানে লেখিকা ৰীতা চৌধুৰী তেখেতৰ দেউতাক বিৰজানন্দ চৌধুৰী খুৰা নিবাৰণ বৰাখুৰা আৰু এনেকৈ বহুত দেখিছোঁ আৰু মানে আচৰিত লাগিছে মানে সেই তেখেতক তেনেকুৱা ধৰণৰ ব্যক্তিত্বসকলক দেখি জড়িত হৈ আছে বুলি তাৰপিছতে তাত মানে আমাক কোৱা হ'ল যে মানে আমি যাতে অধ্যয়ন মানে এৰি নিদিওঁ আৰু আমি যাতে অধ্যয়ন চক্ৰ গঢ়িব লাগে লিখা মেলা কৰিব লাগে মানে কিছুমান মানে গোট গঠন কৰিব লাগে যে মানে এইটো মানে মানে হেৰি অলপ সহায় কৰিব লাগিব তুমিও এতিয়াতে মানে মই তেতিয়া কৈছোঁ যে মোৰ পঢ়াটো মই মানে পঢ়ি মই মানে মই একদম খোলাকৈ কৈছোঁ আৰু মই মানে মোৰ পিতাক কৈছিলোঁ যে মই মানে
পঢ়াটো শেষ কৰি মই এম এ পাছ কৰি দেখুৱাবহে লাগে, গতিকে মই দেখুৱাম এনেকৈ কৈছিলোঁ। গতিকে মই তাৰমানে মই পঢ়াটো আগতে কৰিব লাগিব, তাৰপিছত মই নহয় কৰিম, তেনেকৈ মই হেৰি কৰিলোঁ। কৰাৰ পিছত আচৰিতভাৱে মানে কিছুমান এনেকুৱা ঘটনা দ্ৰুতভাৱে ঘটি গ'ল। মই যিহেতু হোষ্টেলত থাকোঁ, এতিয়া আমাৰ সংগঠনৰ যিবোৰ কৰ্মী, যিবিলাকে মোক চিনি পায়, আটাইতকৈ এইটো সুবিধাজনক থকা ঠাই হ'ল মানে হোষ্টেলে। এতিয়া মই দেখোঁ যে আমাৰ লখিমপুৰৰ পৰা যোৱা যিসকল মানে সতীৰ্থ, তেওঁলোকে গৈ ছোৱালী মহিলাসকলেতো মোৰ তাতে কমফৰ্টেবল ফিল কৰে, মোৰ তাতে আহে। আকৌ গোৱালপাৰাৰ পৰা অহাখিনিও মোৰ তাতে আহে, শিৱসাগৰৰ পৰাখিনি আহে, ধুবুৰীৰ পৰা অহাখিনি আহে। তেনেকৈ আহোঁতে আহোঁতে মানে মোৰ মানে এনেকুৱা এটা অৱস্থা হৈ গ'ল যে তাৰমানে এইটোতো এইটো বেলেগ এটা পৰিস্থিতি হৈ গ'ল। তাত তেনেকৈ আমাৰ হোষ্টেলত মানে অপাৰেশ্যনো হৈ গৈছে, মানে বজঙৰ টাইমত। মই যেতিয়া হোষ্টেলত আছে, আমাৰ হোষ্টেল এবাৰ এনেকুৱাকৈ হেৰি হৈছে, ৱাৰ্ডেন বাইদেউৱে সেইদিনাখন মোক লগ পাই পেলাই কথাখিনি কৈছে। মোৰ ৰুমত তাৰমানে যথেষ্ট কিতাপ থাকে, কিতাপ থাকে কি যে মই খুব অধ্যয়নশীল, সেইটো কাৰণে ইমানবোৰ কিতাপ নাথাকে। কিতাপ থাকে কি অফিচৰ পৰা মানে লিষ্ট যায়, ধৰক মানে সংগঠনৰ ফালৰ পৰা লিষ্ট যায় যে এইখন লিষ্টৰ কিতাপখিনি লাগে, বা এনেকে খাম এটাত পইচা যায় যে ইমানখিনি কিতাপ মানে মই কিনি দিব লাগে, মানে আকৌ লৈ যায়। মোৰ তাৰমানে এনেকুৱা হৈ গ'ল যে তাৰমানে মই পাণ বজাৰত মানে কিতাপৰ, এনেও মই কিতাপ হেৰি কৰি ভাল পাওঁ, কিন্তু মানে সেই কামটো মোৰ ইমান ভাল লাগিল। আৰু কিতাপ যেতিয়া মানে কোনোবাই যদি আপোনাক কয় যে, তেতিয়া পঢ়ি থকা অৱস্থাত যদি আপোনাক কয় কোনোবাই যে মোক ইমানখিনি পইচা দিলোঁ তোমাক, বোলে 3000 টকা দিলোঁ, তুমি মোক বোলে এই কিতাপখিনি মোক কিনি দিয়া, তেতিয়াতো এটা মানে বেলেগ এটা ফিলিংছ আহে যে তাৰমানে বা মই ইমান কিতাপ মই মানে তেনেকৈ তাৰমানে মোৰ কি হ'ল, কিতাপ কিনা এটা মানে হেৰি হৈ গ'ল, মানে বহুত কিতাপ মানে কিনি থৈ দিওঁ। এইফালৰ পৰা লিষ্ট যায় বা কেতিয়াবা মানে নতুন কিবা ওলালে পঠিয়াবা এনেকুৱা ধৰণৰ নিৰ্দেশ যায়, তেতিয়া তাৰমানে তেনেকৈ কিতাপবোৰ কিনি দিওঁ। তেতিয়া মানে এগৰাকী মানে লখিমপুৰৰ মানে হেৰি ছোৱালী আছিলে, তেখেতৰ নামটো ক'লে তেওঁ বেয়া পায়। তেওঁ মানে খুব এতিয়া সাধাৰণ মানে জীৱন যাপন কৰি আছে, কিন্তু এটা সময়ত তেওঁ তাৰমানে হেৰি মানে আগতে মানে চি এছ কিউ জি এছ কিউ বুলি খুব আছিলে, মানে চেণ্ট্ৰেল হেডকোৱাৰ্টাৰ, জেনেৰেল হেডকোৱাৰ্টাৰ, চেণ্ট্ৰেল হেডকোৱাৰ্টাৰত তাৰ এটা মানে মেইন আৰু অফিচত থকা, তাই মানে মোৰ তাত গৈ থাকে। আৰু চেণ্ট্ৰেল হেডকোৱাৰ্টাৰৰ মেইন থাকিব মানে হেৰি অৰবিন্দ ৰাজখোৱা, তেখেতৰ লগত থাকে তেওঁ ছোৱালীগৰাকী। আৰু তেওঁ গৈ চব কিতাপ তিতাপ এনেকৈ দিয়ে আৰু এনেকৈ। তাৰপিছতে এদিন তাই মোক কৈছে যে এনেকুৱা এনেকুৱা এই মানে আমাৰ ছাৰৰ কাৰণে মানে হেৰি ছোৱালী বিচাৰিব লাগিব দেই, তুমি কিন্তু হিতত আছা এনেকৈ বুলি মোক কৈছে। মই পাগল নেকি, মই পাগল হোৱা নাই নহয়, মই মানে তেনেকৈ সেইটো উৰুৱাই দিছোঁ, মই চিৰিয়াছলি লোৱা নাই আৰু, পাগল হোৱা নাই নহয় মই বোলো, মই তেনেকৈ তাইক কৈছোঁ আৰু, নাই দেই। তাৰপিছত তেনেকৈ থাকোঁতে থাকোঁতে মোক এনুভচিটিৰ মহাশয় এখন পত্ৰ পালোঁ। মই সেই পত্ৰখন পাই মানে মোৰ মানে কি কৰিম কি নকৰিম অৱস্থা হৈছে, যে অনুভচিতীয় মহাশয় মোক লিখিছে যে এনেকৈ এনেকৈ আমি আমাৰ মানে সভাপতিৰ কাৰণে তোমাক মানে হেৰি কৰা হৈছে। মইতো মানে একদম মানে কি আৰু শিলপৰা কপৌ বুলি ক'লে মানে যিটো বুজায় আৰু, মই মানে বহুত দেৰিলৈকে মোৰ হাত ভৰি ঠাণ্ডা হৈ আছে, মানে কি শুনিছোঁ মানে দেখিছোঁ দুবাৰ দেখিছোঁ। তাৰপিছত বোলো এইটো নহ'ব দেই, মোৰ ঘৰত একদম কাটি দুচেও কৰিব নহ'ব, এইটো এইটো হোৱাৰ কথাই নহয়। তেনেকৈ তেনেকৈ থাকোঁতে থাকোঁতে মানে পেপাৰত ওলাই গ'ল। পেপাৰত কেনেকৈ ওলাই গ'ল সেইটো মানে মই নাজানো, পেপাৰত দৈনিক অসমৰ ছাইডৰ পৃষ্ঠাত ওলাই গৈছে যে এনেকৈ এনেকৈ কাবেৰী নামৰ ছোৱালী এগৰাকীৰ লগত মানে অৰবিন্দ ৰাজখোৱা মানে বিয়া মানে হৈ গ'ল বুলি পেলাই লিখিলে। তাৰপিছততো আমি আমাৰ একদম হেৰিবিলাকে যেনেকৈ পেপাৰ, তেতিয়াতো মানুহে পেপাৰ খুব পঢ়ে, কি হ'ল কোন কাবেৰী কোন কাবেৰী এটা মানে গুঞ্জন এটা হৈ গৈছে। তাৰপিছতে মই ভাবিলোঁ কি এইটো কি ডাঙৰ কথা হ'ল, মোক আমাৰ বৰমাৰ পৰা একদম সজাতি দল এটা গৈছে আৰু, এইটোতো বহুত বেয়া কথা হ'ল। আমি মানে যিখিনি তাৰমানে নাভাবে আৰু যে হ'ব লাগে বুলি, কাৰণ আমাৰ তেতিয়া মোৰ ককা দেউতা হ'ল মানে একদম ঘোৰ কংগ্ৰেছৰ তাৰমানে ভাৰতৰ মানে কি আৰু মুক্তিযোদ্ধা হয়, আৰু আমাৰ গোটেই ফেমিলিটো তাৰমানে সেই হিচাপে তাৰমানে পৰিচিত। আৰু তেখেত তাৰমানে আনকণ্টে মানে 4 বাৰ তাৰমানে হেৰি আছিলে, বিধায়ক আছিলে, মানে তেনেকুৱা ধৰণৰ এটা মানে ব্যক্তিত্ব। গতিকে সেইখন ঘৰৰ মানে ছোৱালী হয় মোৰ, গতিকে মানে গাঁৱৰ মানুহখিনি মানে একদম খবৰদাৰ নহ'ব এইটো এনেকুৱা ধৰণত আহি গৈছে আৰু। গৈ পেলাই আমি হেৰিত গুচি গ'লোঁ, পেপাৰ অফিচত গ'লোঁ। পেপাৰ অফিচত তেতিয়া জানো কোন আছিলে সম্পাদক এতিয়া মোৰ মানে মনলৈ নাহে, তাৰমানে আমি আৰু চুচুক চামাক আৰু যে সোমাম নে নোসোমাম তেনেকৈ গৈছোঁ আৰু। গৈ পেলাই মানে সুধিছোঁ আৰু যে এনেকৈ সম্পাদক নহয় আছে নে আছে বুলি, আমি গ'লোঁ, গৈ ক'লোঁ আৰু যে এনেকৈ এনেকৈ এটা নিউজ ওলাইছে, এইটোতো আমি নহয়, কিয় আপোনালোকে এনেকুৱাকৈ নিউজ কৰিছে। তেতিয়া আকৌ তেখেতে কৈছে কি, আপুনি নিজকে বুলি কিয় ভাবিছে, আপুনিতো নহয় বোলে, নহয় তেনেহ'লে নহয়, সংগঠনৰ ল'ৰা ছোৱালীবিলাকৰ দেখোন 2-3টা নাম থাকে,
তারে কোনোবাটা নাম তোমাৰ লগত মিলি গৈছে, তুমি কিয় ইমান ভয় খাব লাগে? এইটো এটা মানে বহুত ডাঙৰ ঘটনা হৈ গ'ল আজি আজি মানে মানে মই নিজে ফিল কৰিছো বাইদেউ একদম পুৰণা কথা মনত পেলাই মানে চকু জ্বলজ্বলীয়া হৈ গৈছে বাইদেউ একজেক্টলি তেনেকুৱা হৈছে আৰু কথাটো। কিন্তু শেষত গৈ পেলাই মানে কথাবোৰ মানে ইমান সহজ হৈ নাথাকিল, মানে যিমানখিনি মানে কি আৰু চিৰিয়াছ হৈ গ'ল ন বস্তুটো। যেতিয়া অনুপ যেতিয়া মাকৰ চিঠিখন পালোঁ, ঘৰত ক'লোঁ, ঘৰত কোনো বিশ্বাসেই নকৰিলে, মানে মাক কওঁতেও বিশ্বাস কৰা নাই, দেউতাক কওঁতে যে ক'ত তই অনুপ চেতিয়া আৰু ক'ত তই, কোনে এনেই এনেই কামা খাই এইবোৰ ক'বাৰ কিবা ভুৱা চিঠি টিটি হ'ব পাৰে, তেতিয়াৰ দিনত বিয়াৰিং চিঠি বহুত আছিলে নহয়, এইবোৰ হ'ব বোলো হাতে হাতে দিয়া চিঠি। তাৰপিছত তেনেকে মোক মানে অনুপ চেতিয়া ছাৰ এবাৰ শ্বিলঙলৈ মাতি পঠিয়ালে, 7 এপ্ৰিলত অনুষ্ঠান আছে, আহা আমি মানে হেৰি কৰোঁ আৰু। মই কৈছোঁ মইতো তেতিয়া মই ভাবি আছোঁ যে মই আৰু সংগঠন এৰিলোঁ, হাত ধুলোঁ আৰু মই সংগঠনত নাই, কেলে মাতিছে আৰু এনেকৈ গ'লোঁ। তেতিয়া ছাৰে মুখে মুখে মানে সেইটো প্ৰস্তাৱ দিছিলে, কিন্তু মই সেই সময়ত মোৰ দ্বাৰা মানে মই ইমান কষ্ট কৰিব পৰা মানে নোৱাৰিম, মই মানে মোৰ নিজৰ ওপৰত ইমান ফেট নাই, তাৰমানে বিশ্বাস নাই যে ইমান কষ্টকৰ জীৱন এটা হেৰি কৰিব পাৰিম, গতিকে মই নহয় বুলি গুচি আহি মই আকৌ পঢ়া শুনাতেই লাগিলোঁ। কিন্তু তাৰপিছতো কিন্তু এই বস্তুটোৱে মোক তাৰমানে লগ নেৰিলে। তাৰপিছত হোষ্টেলততো ওলাই গ'ল কথাবোৰ, আমাৰ মানে লাকুৱাৰো আছিলে মানে আমাৰ হোষ্টেলৰ সন্মুখতে মানে এখেতসকলৰ ফেমিলিৰ, তাৰপিছতে তেওঁ আহি মাজে সময়ে হচানে হচানে এনেকুৱা কয়, নহয় নহয় এদিনটো গোটেই ঘৰৰ মানুহখিনি গৈ ওলাইছে হোষ্টেলত মানে মইতো একদম হতভংগ হৈ গৈছোঁ যে তাৰমানে আমাৰ অজয় ৰাজকৰ ককাইদেউ তেখেত, তাৰপিছত আমাৰ ডিব্ৰুগড় ডিম্বৰাজকৰ বাইদেউ বৌ তেখেত, এনেকে এটা দল মানে জাতি দল গৈছে। মইতো তেতিয়া আৰু হোষ্টেলত যেনেকে যদি থাকোঁ তেনেকে আছো, কিয় আহিছে সেই তেতিয়া না মানে তেখেতসকলে আকৌ আমাৰ ঘৰলৈও গৈছে, মানে আমাৰ মাহঁতে তেতিয়ালৈকে না মানে কথাটো মানে ভবা নাছিলে। কিন্তু তাৰপিছতো কথাটো তেনেকে ওলমিয়ে থাকিল, মই বোলো মই পঢ়া শুনা নকৰালৈকে মই একো নকৰোঁ। তাৰপিছত পঢ়া শুনা কৰিলোঁ, ৰিজাল্ট নোলালে, এনেকুৱা পৰীক্ষা দিলোঁ। পৰীক্ষা দিয়াৰ পিছত পৰীক্ষা খুব সম্ভৱ আমাৰ 13 তাৰিখে শেষ হৈছে, 13 তাৰিখে কিমান এটা তাৰিখত শেষ হৈছে, মই গোটেই বস্তু বাহানি ঘৰত থলোঁ, কিতাপ ঢেৰ সেইবোৰ চব ঘৰত থলোঁ, থৈ পেলাই 13-14 তাৰিখে মই আমাৰ মাহঁত সোণাপুৰত থাকে তেতিয়া, সোণাপুৰৰ পৰা মই বাস্কা মানে আমাৰ যিখন অৰিজিন গাঁও তালৈ আহিলোঁ। তাত আমাৰ বাইদেউক বিয়া দিছিলে মানে, ভিনদেউহঁত থাকে দদাইদেউহঁত থাকে, তাত গ'লোঁ। গৈ পেলাই 18 তাৰিখে মই তাৰ পৰাই ভূটান গুচি গৈছোঁ আৰু। এয়াই বাইদেউৰ মানে কাহিনী আৰু তাত গৈতো গোটেইখিনি সেইখিনি বাৰু ইমান ডিটেইললৈ নাযাওঁ। আৰু বাইদেউ খালি এটা কথা সুধিব লাগিলে, খুব ভাল লাগিলে আপোনাৰ মানে মানে এই যিটো আপোনাৰ জীৱনৰ সেইটো কথাটো শুনি, মই এটা কথা এটা সুধোঁ যে ইমানখিনি কৰি থকাৰ পিছতো আপুনি কিতাপ লিখিছে, তাত থকা পিৰিয়ডত মানে যিখিনি আপুনি ধৰি লওক প্ৰথমতে যিখিনি পঢ়া শুনা কৰিলে সেইখিনি লৈ আপোনাৰ আছে, কিন্তু মাজত তাত চৰ্চা কৰিবলৈ সুবিধা পাইছিলেনে? যেতিয়া আপুনি কিমান চনত গৈছিলে বাইদেউ? মই 92 পৰা আপুনি 2000 হেৰি এই একেবাৰে 2006 হেৰিলৈকে আৰু অহালৈকে সেইটো পিৰিয়ডত আপুনি চৰ্চা কৰিবলৈ সুবিধা পাইছিলে? আচলতে মানে কেতিয়াবা খুব দুখ লাগে, তাৰমানে যিখিনি সময়ত মোৰ মানে পিক টাইম, যিখিনি সময়ত মই মানে খুব লিখিব মন যায়, লিখিলেইতো নহ'ব, প্ৰকাশ কৰিবলৈ মন যায়, তেতিয়া মই যেতিয়া গুৱাহাটী বিশ্ববিদ্যালয়ত পঢ়ি আছিলোঁ তেতিয়া পখে, পূৰ্বাচল, অনুসন্ধান, এনেকৈ শ্ৰীময়ী, হেৰি কি পূবালি, এনেকুৱা যিমানখিনি আলোচনী আছে আৰু মানে তেতিয়াৰ দিনতো আৰু হেৰি নাছিলে, লিখি পেলাই ৰঙা ডাকু কাগজটোত পেলাই দিব লাগে, প্ৰকাশ হ'লে হ'ল আৰু নহ'লে নাই তেনেকুৱা। কিন্তু তেনেকেইতো আমাৰ কাৰো লগত চা চিনাকি নাই, আমি তেনেকৈ ৰঙা ডাক বাকচটোত পেলাই দিওঁ, পকা হয়, চবেই মানে বহুতে তাৰমানে কয় বা কবি সন্মিলনবিলাকত যাওঁ, মাতিলে যাওঁ বা এনেই নিজেও যাওঁ বেলেগৰ কবিতা শুনিবলৈ, তেনেকৈ তাৰমানে ইমানখিনি হেৰিৰ সময়তে মই মানে গুচি গ'লোঁ। আৰু মোৰ মানে অসমৰ তাৰমানে পাঠক সমাজৰ কাৰণে মোৰ এইটো কাৰণে মোৰ শ্ৰদ্ধাত কেতিয়াবা মোৰ দোষ খাই যায়, এইটো কাৰণে মই যেতিয়া লিখা মেলা আৰম্ভ কৰিছিলোঁ তেন্তে ইমান বেছি লিখা নাছিলোঁ, কাৰণ মোৰ কোনো সংকলনো নাছিলে, একো নাছিলে, কেতিয়াবা লিখিছোঁ মানে হেৰি এনেকুৱা যে প্ৰান্তিকতো মই লিখা নাই বা এনেকুৱা ডাঙৰ কোনো মূলসুঁতিৰ আলোচনীটো মই লিখা নাই, কিন্তু মই হেৰিবিলাকত লিখিছিলোঁ মানে দেওবৰীয়া পৰিপূৰিকাবিলাকত মানে লিখা হৈছিলে। তেতিয়াতো আৰু পেপাৰ বহুতেই পঢ়ে মানে, আজিৰ নিচিনাতো আৰু না, তেতিয়া মানে পেপাৰ সকলোৱে পঢ়ে, আৰু গতিকে তাৰমানে সেইবিলাকত লিখাৰ পিছতো মানে যে মানে মানুহে যে মনত ৰাখিলে যে এই লিখে বুলি। তাৰপিছত মই 1995 চনত 1995-96 মই এখন কবিতা সংকলন মানে নগাঁও জিলাত মানে নগাঁও জিলাৰ ল'ৰাখিনিয়ে দায়িত্ব ল'লে,
যে তাৰমানে আমি উলিয়াম বাইদেউৰ কবিতা পুথি এখন, সেই কবিতাখন তাৰমানে ওলালে আৰু ল'ৰাকেইটাকো এতিয়াও তেওঁলোকে কৈ থাকে, প্ৰথম যেতিয়া নেহেৰুবাৰী গ্ৰন্থমেলা হেৰি হৈছে তেখেতসকল এতিয়াও লিখা মেলাতেই জড়িত, তেওঁলোকে মানে সৰু তেতিয়া তেওঁলোকো যে কিতাপখন ইমান আগ্ৰহত ওলাই লৈ পেলাই গৈছে আৰু গৈ মানে গ্ৰন্থমেলাৰ বাকৰি মানে নাপালেই, কিতাপে চিতাপে চব থানাক লৈ গৈছে মানে, গতিকে তেওঁলোকৰ সেইটো এটা মানে আমাৰ কিতাপ উলিয়াবলৈ গৈ পেলাই সেইটো এটা মানে তেওঁলোকৰ অভিজ্ঞতা। বহুখিনি সদস্য আছিলে তেতিয়া, বহুতে আছিলে মানে বিভিন্ন জিলাৰ, সেইটো এটা বেছ কেম্প আছিলে আমাৰ। তাৰপিছত বাইদেউ লাষ্টটো বাৰু বাংলাদেশত সকলোৱে জানে, আহি এতিয়া যিখিনি আপুনি কৰ্মৰাজীৰ লগত জড়িত সেইখিনি পিৰিয়ডৰ কথা সকলোৱে জানে, সেইখিনি ইমান হেৰি নকৰোঁ, এতিয়া আপুনি যিখিনি কাম কৰ্ম কৰি আছে তাক লৈ আপোনাৰ হেঁপাহ কি? মোৰ হেৰি কি, আমাৰ ইয়াত যিখিনি মহিলাই কাম কৰিবলৈ আহে, আমাৰ কথাটো হ'ল যে তেওঁলোকৰো যাতে জীৱন ধাৰণৰ মানদণ্ডটো যাতে অকণমান হ'লেও যাতে উন্নত কৰাত সহায় কৰিব পাৰোঁ। আজি আমাৰ গাঁৱৰ যিমানেই চৰকাৰী ইমানবোৰ আঁচনি হৈছে হেৰি হৈছে, তাৰ মাজতো কিন্তু বহুতখিনি মানুহ তাৰমানে তেনেকুৱা আঁচনি বহুতকে মানে চুবগৈ পৰা নাই, আৰু যিখিনি মহিলা আমাৰ ইয়াত আহিছে মানে তেওঁলোকৰ যাতে তাৰমানে এটা মিনিমাম এটা ষ্টেণ্ডাৰ্ড মানে উপাৰ্জন মানে যে মানে যে কৰ্মসংস্থাপন যে মই মানে তাত বৈ পেলাই মই ছোৱালীজনীক পঢ়ুৱাইছো, তাত বৈ পেলাই মই এটা মানে এইটো কৰিছো, এনেকুৱা ধৰণৰ এটা যাতে মানে জীৱন মানে হেৰি কৰিব পাৰে। বাইদেউ এতিয়া নিজৰ ছোৱালীকো ইয়াতে এংগেজমেণ্ট কৰাইছে, সকলোখিনি ইয়াত লাগি আছে উঠি পৰি, কিন্তু মই তাইক মানে তেওঁলোকো জড়িত, স্বইচ্ছাই জড়িত হৈছে, ইণ্টাৰভিউ দি পাই জড়িত হৈছে, মই কোৱা নাই যে কিবা হেৰি বুলি, খুব ভাল লাগিছে। আৰু মাক দেউতাক যদি এইটো অসমৰ হৈ কাম কৰিছে, ছোৱালী বা নিজৰ ল'ৰাই কিয় নকৰিব, সেইটোৱে কথা। বাইদেউ ধন্যবাদ থাকিল আপোনালে, ধন্যবাদ বাইদেউ, ধন্যবাদ, বৰ ভাল লাগিলে। আৰু মই এটা বিশেষ কথা এটা ক'ব লাগিব, মই মানে আজি নিজে ভয় লাগি আহিছিলে বাইদেউৰ লগত কি কথা পাতিম কি পাতিম, মই একেবাৰে মই প্ৰিপেয়াৰ মানে ৰাতি কৰিছিলোঁ যদিও চব মোৰ মেট্ৰিক পৰীক্ষা দিয়াৰ নিচিনা হৈছিলে আজি, কিন্তু আহি বাইদেউ যিমান হাঁহি মৰমীয়াল বাইদেউ মানে সঁচাকৈ বাইদেউ খুব ভাল লাগিলে, ধন্যবাদ বাইদেউ, ধন্যবাদ।